অসমীয়াৰ বাপতি খাহুন ৰঙালী বিহু গৰু বিহু মানুহ বিহু উপৰিও আন এক বিহু হৈছে গছ বিহু। চাৰি বহাগৰ দিনটোত গছ বিহু উদযাপন কৰি আহিছে গহপুৰবাসীয়ে। পাহৰণি গৰ্ভত হেৰাই যোৱা এই গছ বিহু পৰম্পৰা জীয়াই ৰাখিছে গহপুৰবাসীয়ে। আজি বহাগৰ মাহৰ নতুন বছৰৰ 4 তাৰিখে আমাৰ ডুবিয়াত বকুল গগৈ ডাঙৰীয়াৰ বিশেষ তৎপৰতাত 27টা বসন্ত আমি গছ বিহু পালন কৰিছিলোঁ আৰু আজি 27 নম্বৰ বয়সত আজি আমি পৰি দিছোঁ আৰু আজি পবিত্ৰ গছ বিহুৰ মাধ্যমেদি আমি বৰগছক সন্মান জনাই সেৱা কৰি বিহুৱান জ্ঞাপন কৰি আজি আমি গছ বিহু আৰম্ভ কৰিছোঁ। এই গছ বিহুৰ প্ৰয়োজনীয়তা আজি আমাৰ সমাজখনত জাতীয় জীৱনৰ অতি প্ৰয়োজন। যেনেকৈ বিহু আমাৰ জাতীয় জীৱনৰ এক অবিচ্ছেদ্য অংগ অসমীয়া জাতি, ঠিক তেনেকৈ গছ বিহু আমি পালন কৰিব লাগিব। গছ বিহুৰ জৰিয়তে প্ৰকৃতিৰ ভাৰসাম্য ৰক্ষা কৰি আমি আমাৰ প্ৰকৃতিখনক সেউজীয়া কৰি যাতে আমি আমাৰ মানৱ সমাজখনক আমি জীয়াই ৰাখিব পাৰোঁ তাৰ কাৰণে আমি চেষ্টা কৰিব লাগিব। সেইকাৰণে এই পবিত্ৰ গছ বিহুৰ দিনা মই গহপুৰবাসী সমূহ ৰাইজক অসমবাসী ৰাইজক মোৰ অন্তৰৰ গভীৰ কোণৰ পৰা হিয়া বৰা অভিনন্দনৰ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আৰু আহ্বান জনাব বিচাৰিছোঁ গহপুৰবাসী ৰাইজক যে আমি এই গছ বিহুৰ দিনটোত প্ৰত্যেকে যাতে একোজিপকৈ গছ ৰুই আমি সেউজীয়াকৰণৰ ক্ষেত্ৰত আগবাঢ়িব পাৰোঁ আৰু লগে লগে আমি গছ থাকিলেহে মানুহ থাকিব পাৰে আৰু মানুহ থাকিলেহে আমাৰ বিহু জীয়াই ৰাখিব। এই মাধ্যমেৰে যাতে আমি গছ বিহু সকলোৱে পালন কৰে তাৰ কাৰণে মই আহ্বান জনাইছোঁ। 27 সংখ্যক ডুবিয়া গছ বিহু মেলা উদ্বোধন করে কহপুরের বিধায়ক উৎপল বড়াই। কহপুরের চুবুরিয়া লক্ষিমপুর আর অরুণাচলের পরাও বহু সংখ্যক লোক উপস্থিত থাকে এই অনুষ্ঠানট। নমস্কার সকলকে সেউজ সম্ভাষণ যাচিছো। আজি গছ বিহুৰ দিন, আমি গছ বিহুটো আমাৰ সাত বিহুৰ লগত অন্তৰ্ভুক্ত কৰিবলৈ বিচাৰিছোঁ। এই কাৰণেই যে আমাৰ প্ৰকৃতিখন বাচি থাকিলেহে আমি বাচি থাকিম, গছ থাকিলেহে মানুহ থাকিব আৰু মানুহ থাকিলে বিহু থাকিব। এই সংজ্ঞাৰে আমি প্ৰকৃতিৰ পৰা পাব লগা সমস্ত যি শক্তি পাইছোঁ, খাদ্য বস্ত্ৰ বাসস্থান আমাক সকলো দিছে আজবাবলৈকে। গতিকে আমি শীত তাপ নিয়ন্ত্ৰণলৈকে বৰ্তমান মানৱীয় পৰিৱেশ ৰক্ষা কৰিবৰ কাৰণেই গছ বিহুটো অত্যন্ত প্ৰয়োজন হৈছে আৰু আমি প্ৰত্যেকে ৰোপণ কৰিব লাগে আৰু আমি সেউজীয়া ধৰণী গঢ়ি তুলিলেহে আমি জীৱকুল বাচি থাকিব পাৰিম। উৰণ বুৰণ গজন ভ্ৰমণ সকলো প্ৰাণী বাচি থাকক, আমি বাচি থাকিম, সকলো বাচি থাকক আৰু অসমৰ সকলো ৰাইজে ৰোৱাৰ লগতে বিশ্বখনৰ পৰিৱেশ নিকা কৰি ৰাখিবৰ কাৰণে আমি প্ৰয়াস কৰিছোঁ। আমাৰ বনানী এই গছ বিহুৰ বাকৰিৰ পৰা আমি সকলো ৰাইজকে আহ্বান জনাইছোঁ, প্ৰত্যেকেই আজি এই গছ বিহু দিনটো পালন কৰক আৰু প্ৰত্যেকে নিজৰ গৃহত একোটিকৈ গছপুলি ৰুই আমাৰ ধৰণীখনৰ বায়ৱীয় পৰিৱেশ ৰক্ষা কৰক, এয়াই আমাৰ গছ বিহুৰ মুখ্য লক্ষ্য। এই গছ বিহু মেলাৰ জৰিয়তে গহপুৰৰ বিভিন্ন প্ৰান্তত প্ৰায় 1000ৰো অধিক গছপুলি ৰোপণ কৰা হয়। অনুষ্ঠানলৈ অহা প্ৰতিগৰাকীকে দিয়া হয় উপহাৰ একোটাকৈ গছপুলি। এইদৰে হেৰাই যাবলৈ ধৰা গছ বিহু প্ৰথা জীয়াই ৰাখিবলৈ প্ৰয়াস কৰিছে গহপুৰবাসীয়ে। গহপুৰৰ পৰা বিশ্ৰুত বৰা ৰিপৰ্ট টাইমিট।